নমস্কাৰ গুড ইভিনিং ভিডিঅ'টো কেতিয়া চাই নাজানো কিন্তু আজি মই লাষ্ট ভিডিঅ' আপলোড কৰিছোঁ এই বৰ্ষত একত্ৰিছ ডিচেম্বৰ দুহেজাৰ পঁচিছ গতিকে আজি এই ভিডিঅ'টো এই বৰ্ষৰ লাষ্ট হ'ব আৰু জানেই মই চাকৰিৰ ৰিলেটেড বিশেষকৈ অসম পুলিচ বা আমাৰ ষ্টেট জব ফৰেষ্ট এই পষ্টখিনিৰ বাবে মই বিশেষকৈ ভিডিঅ'জবোৰ বনাই থাকোঁ আর সেই মর্মে মূল ভিউওয়ার্স বা সাবস্ক্রাইবার মূল ভিডিওসব পছন্দ করে এতিয়া কথাটো হল আজি ফিল্ডতে আলো এখন দেখি আমাৰ এখন ফিল্ড এই ফিল্ডতে আমি কন্টিনিউ প্র্যাকটিস করিয়ে থাকো এখন মানে মরমর ফিল্ড আর আমার এখন আমার মরমর ফিল্ড মর্নিং টাইম সাংঘাতিক ল সাংঘাতিক লো মানে হিসাব নয় সা সাংঘাতিক কিন্তু ইভিনিং তেকা নাই আজি তাতে একত্রিশ ডিসেম্বর খানা পার্টি সার্টি আছে গোতে কারণে নাই আর মোৰ বিশেষ একু খানা নাই ঘরতে আছো খানা চানাবিলাক মই তেনেকৈ ভাল নাপাওঁ তথাপিও কিছু বাধ্য পৰি ক'ৰবাত ক'ৰবাত এড হ'ব লগা হয় কিন্তু নৰ্মেলি মই খানা মোৰ লাইফটো একে ট'টেলি ভালেই নাপাওঁ এতিয়া কথাটো হ'ল আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ বৰ্ষৰ শেষৰটো দিন মুহূৰ্ত মানে কিবা কিবি আৰু ফিলিংটো অলপ ভাল লাগে নতুন এটা বৰ্ষ পাম নতুন কিছুমান আশা লৈ আছোঁ সকলোৱে সেইটোক লৈ ভাল লাগে কিন্তু এই বৰ্ষটোতো আমি একোৱেই নাপালোঁ দুহেজাৰ পঁচিছত একোৱেই নাপালোঁ যিসকলে চাকৰি হৈ গ'ল তেওঁলোকেও নাপালে জুবিন দাগ হেৰুৱালে গতিকে তেনেকুৱা নাছিলে এই দুহেজাৰ পঁচিছত সাংঘাতিক আমি এটা লোকচান কি ক'ম আৰু এইটো বুজাব নোৱাৰিম জুবিন দাগ হেৰুৱাই যেন আমাৰ গোটেই দেহৰ দেহটোৱে যে খহি গ'ল তেনেকুৱা হৈ গৈছে গতিকে আজিৰ তাৰিখত আমাৰ তাৰিখ হাতত যিমানেই ফূৰ্তি মুহূৰ্ত খবৰ নাথাকক কিয় কিন্তু সেই দোষটো যেন থাকিবই আমাৰ লাইফলৈকে জুবিন দাগ লৈ গতিকে সেই দুহেজাৰ পঁচিছত যিমানখিনি আমি দুখ পাইছোঁ দুহেজাৰ ছাব্বিছত যাতে অলপমান শান্তি মনেৰে এটা বৰ্ষ যাতে আকৌ নতুনকৈ পাওঁ সেইটো বিচাৰিছোঁ কিন্তু বিচাৰোঁহে আশাহে কৰোঁ কিন্তু সময়ত গৈ এতিয়া খেলি মেলি হৈ যায়গৈ চব খেলিমেলি এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে চাৰি হেজাৰ পাঁচ হাজাৰ প'ষ্টৰ কথা কৈ গৈ ইমানখিনি পষ্ট দিলে তাৰ আধা দিলে এতিয়া অসম পুলিচৰ ইণ্টাৰভিউ কেতিয়া হ'ব এইখিনি ইণ্টাৰভিউ কেতিয়া দিব বুলি কওঁতে মুখ্যমন্ত্ৰী মহোদয়ে কি ক'লে এপ্লাই হৈছেহে ইণ্টাৰভিউ চলি এপ্লাই চলি আছে ইণ্টাৰভিউটো শেষ হওক মানে প'ষ্টখিনি শেষ এপ্লাইটো শেষ হওক এইটো হিচাপত কথাখিনি ক'লে কিন্তু অসম পুলিচৰ ইণ্টাৰভিউটো কেতিয়া হ'ব দুহেজাৰ পঁচিছত নহয় আজিতো লাষ্ট ডে' কেনেকৈ হ'ব কিন্তু দুহেজাৰ ছাব্বিছতে ইণ্টাৰভিউটো হ'ব কেতিয়া হ'ব সেইটোও আমাৰ হাতত একজেক্ট ডাটা নাই কাৰণ ষোল্ল জানুৱাৰীলৈকে লাষ্ট ডেটটো আছে আমাৰ অসম পুলিচৰ গতিকে সেইটো হিচাপত আমিতো একো তেনেকৈ ক'বই নোৱাৰিম যে আমাৰ ইণ্টাৰভিউটো কেতিয়া হ'ব কিন্তু এতিয়া অসম পুলিচৰ ইণ্টাৰভিউ কেতিয়া হ'ব কেতিয়া হ'ব যেনেকৈ ইণ্টাৰভিউ কেতিয়া হ'ব এই কথাখিনি সোধাৰ আগতে আগতে আমি সুধিছিলোঁ যে আমাৰ এপ্লাই কেতিয়া হ'ব বা প'ষ্ট কেতিয়া ওলাব এতিয়াতো আকৌ এতিয়া সোধা আৰম্ভ হৈ গ'ল বা সুধিবই লাগিব সেইটো চিয়'ৰ মামাই আমাক হ'লেও ক'বই লাগিব যে আমাৰ ইণ্টাৰভিউটো কেতিয়া হ'ব কি ক'লে এপ্লাই চলিহে আছে এপ্লাইটো শেষ হ'বলৈ দিয়ে এনেকুৱা নিচিনা কথা কিন্তু ষোল্ল জানুৱাৰীলৈকে যিহেতু আমাৰ এপ্লাইটো চলি থাকিব কিন্তু মাৰ্চ এপ্ৰিলতটো হিচাপমতেতো ইলেকশ্যনৰ পাছত হ'ব লাগে কিন্তু আগৰ কথাসমূহৰ ৰোলত যদি আমি মন কৰোঁ চি এম চাৰেটো কৈছে ইলেকশ্যনৰ লগত ইণ্টাৰভিউ কোনো কথা নাই ইণ্টাৰভিউ ইণ্টাৰভিউ ইলেকশ্যন ইলেকশ্যন সেই তেনেকুৱা ধৰণৰ কথাও চি এম চাৰে কৈ থৈছিল গতিকে আমি আমাৰ হাতত এটা দুটা অপশ্যনে আছে আমি যদি আমি এটা সঁচা হিচাপত ভাবোঁ ইলেকশ্যনৰ পাছত হ'ব এপ্ৰিলৰ পাছত ইণ্টাৰভিউ আৰু যদি চি এম চাৰে কৈ দিয়ে ইলেকশ্যনৰ লগত কোনো কথা না পুনৰ আমি ইণ্টাৰভিউ পাতি দিম সেইটো ইণ্টাৰভিউ ইণ্টাৰভিউ ইলেকশ্যন ইলেকশ্যন গতিকে সেইটো হিচাপত যদি ভাবোঁ তেনেহ'লে ইণ্টাৰভিউ পাতি দিব খুব সোনকালে গতিকে তেনেকুৱা নিছিলে কিন্তু এপ্লাইটো শেষ হ'বলৈ দিয়া ষোল্ল জানুৱাৰীলৈকে এতিয়ালৈকে যিসকল এপ্লাই কৰা নাই এপ্লাই কৰিলে ভুল নকৰিবা ভুল কৰিলে পিছত শুধৰণিৰ বাবে কোনো ধৰণৰ অপশ্যন নাই তেনেকুৱা কিবা বিশেষ গতিকে সেইটো কাৰণে কৈছোঁ এপ্লাই কৰোঁতে একদম সাৱধান বাকী ৱেইট কৰা আকৌ কি প'ষ্ট আহে নাহে ষোল্ল তাৰিখলৈকে ষোল্ল জানুৱাৰীলৈকে ৱেইট কৰা খালি নিউ আপডেট আহি যাব পাৰে যিকোনো মুহূৰ্তত আকৌ কিবা ভেকেঞ্চিত দি দিব পালে মুকলি কৰি দিব পাৰে খালী আমাৰ ইণ্টাৰভিউসমূহ হয়তো এপ্ৰিলৰ এইখিনি সময়ত হৈ যাব পাৰে নহ'লে একদম এপ্ৰিলৰ পাছত ইলেকশ্যনৰ পাছত আৰু তেনেকুৱা নিচিনা কথা ইলেকশ্যন বৰ বিশেষ মানে একমাহমান ধৰি থওঁ আৰু তাৰপিছত এই ৰিজাল্ট দিয়াৰ পিছতো হয়তো কিবা ন'টিছ মাৰি দিব মানে এতিয়া কথাখিনি আমি এনেকৈয়ে ভাবিম এনেকৈ তোমালোকক সান্তনা দিয়াৰ হিচাপত বা এটা আপডেট বা ভিডিঅ'জবোৰ দিয়াৰ হিচাপত তোমালোকক তেনেকৈ ক'ব লাগিব আমিতো এটা ডাইৰেক্ট কৈ দিব নোৱাৰোঁ এইবিলাক ইণ্টাৰভিউটো জানুৱাৰীত হ'ব বাকী ডিচেম্বৰত হ'বগৈ দুহেজাৰ ছাব্বিছত তেনেকেতো ক'ব নোৱাৰোঁ কিন্তু এটা হিচাপতে ক'ব লাগিব আৰু কথাবোৰ প্ৰায় একজেক্ট ডাটা মিলিয়ে কৰেগৈ গতিকে কথা বা আজি ইমানেই আছিলে খালী বছৰৰ শেষৰটো দিন ফিল্ডখনলৈ আহিলোঁ দুই এজনে বাকী দৌৰি আছে এইখনেই যে আমাৰ ফিল্ড বাকী ছাইডত ক'ৰবাত ক'ৰবাত খানা চানা খাই আছে বাকী তেনেকুৱা নিচিনা কথা বাকী বিশেষ এতিয়া আৰু একো তেনেকৈ ক'ব নোৱাৰিম খালি আকৌ কালিলৈ নতুন ভিডিঅ' আহি আছে এক জানুৱাৰীত স্পেচিয়েল আমাৰ গ্ৰাউণ্ডৰ অলপ ভিডিঅ'জ দেখুৱাম কেনেকুৱা কি পাৰোঁ নাজানো খালি মানে মোৰ ৰানিঙৰ ভিডিঅ' বা ফিল্ডৰ ভিডিঅ' প্ৰায় দিয়া মই বন্ধই কৰিছোঁ আৰু কালিলৈ হয়তো জানুৱাৰী মাহত কাইলৈ হয়তো এটা ফাৰ্ষ্ট ভিডিঅ' দিম ফিল্ডখনক লৈ ৰানিং কৰি থকা বা তেওঁলোকক লৈ তাৰপিছত মই ট'টেলি তেনেকুৱা ভিডিঅ'জবোৰ হয়তো মানে দিবলৈ ইচ্ছা প্ৰকাশ নকৰিম বেলেগ কণ্টেণ্ট দিম মানে জব ৰিলেটেডেই দিম পুলিচৰ কেনেকুৱা ফৰেষ্টৰ কেনেকুৱা সেইবিলাক কৰি থাকিম ফিল্ডত দৌৰি আছে চা এনেকুৱা তেনেকুৱা তেনেকুৱা ভিডিঅ'ছবোৰ হয়তো খুব কমাই দিবলৈ চেষ্টা কৰিম বাকী ইমানেই আছিলে ভিডিঅ'টোত যথেষ্টখিনি ক'লোঁ যি আছিলে জনাব পাৰিছোঁ নোৱাৰিছোঁ নাজানো যিয়ে নহওক কিয় খালী দুহেজাৰ পঁচিছৰ আজি এই ভিডিঅ'টো আছিল শেষৰ ভিডিঅ' ইমানটা দুই তিনিটা বিছৰ দুই তিনিটা বছৰে মোকো ইমানখিনি মৰমে আশীৰ্বাদ কৰি ছাপৰ্ট কৰি থকাৰ বাবে অশেষ বেছি বিশেষভাৱে তোমালোককো বহুত বহুত বেছি ধন্যবাদ লাভ ইউ সকলো ভিভাৰ ছাবস্ক্ৰাইবাৰ মোৰ মৰমৰ বন্ধুসকল খালী ভিডিঅ'টো আজিৰ তাৰিখৰ শেষৰ বাৰৰ বাবে শ্বেয়াৰ কৰিবি এই বৰ্ষৰ যিহেতু এটা লাষ্ট ভিডিঅ' হয় খালী কণ্টিনিউ লাগি থাকে আপডেট আহি থাকিব যিকোনো মুহূৰ্তত আৰু বিশেষ এতিয়া একো নকওঁ এই বৰ্ষৰ শেষৰটো আজি লাষ্ট ভিডিঅ' আছিল ধন্যবাদ ও ও ও ওলাই আছে নহয় এতিয়া এডভাৰটাইজখিনি হৈ লওক